মোবাইল টাওয়ারৰ শিখৰত উঠি যুৱকৰ অদ্ভুত আচৰণ তলত আতংকিত জনতাৰ কৌতূহল যিকোনো মুহূৰ্ততে ঘটি যাব পাৰে এটা ভয়ংকৰ ঘটনা কেতিয়াবা যদি যুৱকজন নামি আহিছে কেতিয়াবা আকৌ হঠাৎ ৰৈ দি দেখুৱাইছে ভিন্ন ভংগিমা যুৱকজনক কেন্দ্ৰ কৰি পুৱাই যোৰহাটৰ চাৰিঙীয়াৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত সৃষ্টি হ'ল তীব্ৰ আতংকৰ প্ৰায় ভাঙৰ নিচাত বুৰ গৈ থকা যুৱকজনক লৈ দীৰ্ঘদিনে অশান্তিত ভুগি আহিছে যুৱকজনৰ পৰিয়ালটো যুৱকজনৰ নাম বিতুপন বেজবৰুৱা আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোৰ থাকিবলৈ নাই এটা ভাল ঘৰ খবৰ পোৱা মাত্ৰকেই ঘটনাস্থলী পালেহি যুৱকজনৰ মাতৃ গম নাপাওঁ সি শুইহে আছিলে কেতিয়া গুচি আহিলে আমাক আমি ঘৰত থাকিব নোৱাৰোঁ ঘৰৰ অৱস্থা একো নাইকিয়া কৰিলে চব ভাগি ছিঙি ঘৰত একোৱে নাই ৰাইজৰ খবৰৰ ভিত্তিত ঘটনাস্থলীত উপস্থিত হয় এছ ডি এফ বাহিনী উদ্ধাৰ অভিযানৰ সময়ত বাৰে বাৰে তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হল উদ্ধাৰকাৰী দল কাৰণ এবাৰ যদি নামি আহে মুহূৰ্ততে আকৌ ওপৰলৈ গুচি যায় নিচাসক্ত যুৱকজন অৱশেষত অতি তৎপৰতাৰে যুৱকজনক উদ্ধাৰ কৰিবলৈ সক্ষম হয় এছ ডি আৰ এফে যোৰহাটৰ পৰা গৌতম বৰা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট